পত্নীৰ মৃত্যুৰ এবছৰ পিছত যদি স্বামীয়ে দ্বিতীয় বিবাহ কৰিব পাৰে তেন্তে স্বামীৰ মৃত্যুৰ পিছত পত্নীয়ে কিয় বগা কাপোৰ পিন্ধিব লাগে? বিয়াৰ পিছত সন্তান জন্ম নহ'লে সদায় দুখ কিয় মহিলাগৰাকীক দিয়া হয়? পুৰুষজনৰ কি দুখ থাকিব নোৱাৰে? মাহেকীয়া হ'লে অৱহেলাৰ চকুৰে চোৱাবোৰে মা কামাখ্যাৰ অম্বুবাচীত কিয় ইমান ধুমধাম কৰে? মা কামাখ্যা যদি দেৱী হয় ঘৰৰ বা ওচৰৰ কেইজনী এলাগি কিয়? মানুহে সুখতো কান্দে যেতিয়া কোনোবাই আমি বিচৰা ধৰণে কেয়াৰ কৰে, আমি ভাল পোৱা ধৰণে ওলোটাই আমাক ভাল পায়। মনৰ ভিতৰত কিবা যেন এটা ফিল হয়, সঁচা ভালপোৱাৰ ফিলিংছবোৰ এনেকুৱাই, তেওঁৰ ভালপোৱা পালে সমস্ত পোৱা যেন লাগে। এজন মানুহ তেতিয়াই সলনি হয় যেতিয়া তেওঁৰ খং, অভিমান আৰু আবেগৰ মূল্য নাপায়। প্ৰতিবাৰ নিজেই নিজৰ খং, অভিমান ভাঙিবলগীয়া হয় তেতিয়া তেওঁ ভিতৰি ভিতৰি মৰি যায়।